নলবাৰীৰ এটা অঞ্চলত চলিছে মাজৰা নাম প্ৰসংগৰ অনুষ্ঠান। ৰাজ্যত চলি আছে পবিত্ৰ ভাদ মাহ। এই মাহত অসমৰ বিভিন্ন প্ৰান্তৰ সত্ৰ নামঘৰসমূহত দেখা যায় হৰিনামেৰে এক উদুলি মুদুলি পৰিৱেশ। ব্যতিক্ৰম নহয় নলবাৰী জিলাৰ শিয়ালমাৰীও। শিয়ালমাৰীত প্ৰতিদিনে গাঁওখনৰ ৰাজহুৱা নামঘৰত অনুষ্ঠিত কৰা হৈছে নাম প্ৰসংগ। গাঁওখনৰ আটাইতকৈ চুবুৰীৰ মহিলাই অংশ লৈছে নাম প্ৰসংগৰ অনুষ্ঠানত। প্ৰতি বছৰে গাঁওখনৰ ৰাজহুৱা নামঘৰত অনুষ্ঠিত কৰা হৈছে ভাদমহীয়া নাম প্ৰসংগৰ অনুষ্ঠান। এই অনুষ্ঠানৰ জৰিয়তে বৃহত্তৰ শিয়ালমাৰীৰ গাঁওখনত আটাইতকৈ চুবুৰীৰ মাজত সম্প্ৰীতিৰ বান্ধোন গঢ়ি উঠে আৰু পূৰ্বৰে পৰা এইদৰে ভাদমাহ উপলক্ষে মাজৰা নাম প্ৰসংগ অনুষ্ঠানৰ আয়োজন কৰি আহিছে গাঁওবাসীয়ে। কাৰ্যসূচীটো আমাৰ যিটো ভাদমহীয়া পাল নাম আয়তীসকলৰ, এইটো আজি প্ৰায় দুশ বছৰ আগৰ পৰা চলি আছে, এতিয়া আমি ক'বাই নোৱাৰোঁ। আৰু এই মন্দিৰটো ৰাজহুৱা হৰি মন্দিৰটো আমি এই অঞ্চলৰ ৰাইজে বুঢ়া গোসাঁই বুলিয়ে জানে, আৰু প্ৰায় ইয়াতে 180 মহিলা অথবা 8 চুবুৰী গোটেইখিনিয়ে একত্ৰিত হৈ একদম ভাই ভনীৰ দৰে চলি থকা হৈছে। আৰু এই মন্দিৰটোৱে আমাৰ এই শিয়ালমাৰী অঞ্চলৰ এটা একতাৰ প্ৰতীক। গতিকে আমি ক'বাই নোৱাৰোঁ যে আজি 200 আগৰ পৰা এই যিটো পাল নাম চলি আমাৰ এই শিয়ালমাৰী ৰাজহুৱা হৰি মন্দিৰত ভাদমীয়া নামটো ধৰি থকা হৈছে। ভৱিষ্যতেও আমি এনেকৈ ধৰি থাকিম বুলি আশা কৰিছোঁ। আগৰ পৰা চলি আছে, দিনত দিনত চলে, ৰাতি ভাগৱত পাঠ হয়। আপোনালোকে অংশগ্ৰহণ কৰে গোটেই শিয়ালমাৰী গৈ অঞ্চলটো গোটেই অংশগ্ৰহণ কৰা যায়। রাজেশ বৈশ্য রিপোর্ট, লোকেল 18, নলবাড়ী।